গাড়ীয়ে গাড়ীয়ে মানুহ আহি জুবিন ক্ষেত্ৰ ভৰি থকা আচল ৰহস্য হ'ল ফাদিল নমস্কাৰ বন্ধু বান্ধৱীসকল শুভ দুপৰীয়া আৰু লগতে আপোনালোকক স্বাগতম জনাইছোঁ মোৰ নতুন এটা ভিডিঅ'ৰ মাজেৰে বন্ধু বান্ধৱীসকল আপোনালোকে গম পায়নে গাড়ীয়ে গাড়ীয়ে যে বাছে বাছে মানুহবিলাক আহি থাকে জুবিনৰ সমাধি ক্ষেত্ৰত আৰু সেই মানুহসকলক কোনে আনে আপোনালোকে জানেনে নিশ্চয় নাজানে নহয় জানো নাজানে যদি শুনক মই কৈ দিছোঁ আৰু সেই মানুহখিনি আনে লুইনজ্যোতি গগৈ আৰু অখিল গগৈ কাৰণ তেওঁলোকৰ টকা পইচা বহুত আছে আৰু সেইকাৰণে মানুহবিলাক ভাড়া কৰি কৰি আনি পেলাই কি কৰে তাত ৰাখি থয় মানে হুলস্থুল কৰে বোলে কাণ ন্যায় পাব লাগিব নহয় জানো আৰু অখিল গগৈ আৰু লুইনজ্যোতি গগৈ লাভ হ'ব সেইটো কাৰণে কি কৰে তেওঁলোকে মানুহবিলাক আনি আনি জুবিন সমাধি ক্ষেত্ৰত ভৰাই থৈ দিয়ে আৰু এই কথাষাৰ কিন্তু মই কোৱা নাই দেই মই নিজে বনাই কোৱা নাই এই কথাষাৰ কৈছে আমাৰ মুখ্যমন্ত্ৰীৰ একে ঘনিষ্ঠ হেৰি হ'ল পবিত্ৰ মাঘেৰিকা আৰু এওঁকে কিন্তু আমাৰ মুখ্যমন্ত্ৰীয়ে ভাবি মুখ্যমন্ত্ৰী হিচাপে নিৰ্বাচিত কৰি থৈছে তেওঁক আৰু পিযু হাজৰিকা গতিকে এইজন নেকি জুবিনৰ কাৰণেই আজি এইখিনি হ'লহি ৰাজনীতিলৈ আহিবলৈ পালে বা তেওঁৰ টকা পইচা হ'ল জুবিনৰ কাৰণে আৰু এইজনেই কি কৈছে জুবিনৰ সমাধিক ক্ষেত্ৰ লৈ পেলাই তেওঁ এইবিলাক কথা মন্তব্য আগবঢ়াইছে কিমান নিষ্ক্ৰিয় হ'ব লাগিব এওঁলোকৰ মানসিকতা আপোনালোকে নিজে ভাবক গতিকে তেওঁ কি কৈছে যে তেওঁ মানে এসময়ত জুবিন গাৰ্গৰ আকৌ তেওঁ মেনেজাৰ আছিলে দেই সেই জুবিন গাৰ্গৰ নিগুৰত ধৰি পেলাই এইখিনি হ'ল আৰু তেওঁ এতিয়া জুবিন গাৰ্গকে বাৰু মানে হেৰি কৰা নাইনে অপমানিত কৰা নাইনে আৰু জুবিন অনুৰাগীসকলক কোনোবাই বাৰু ভাড়া দি পেলাই বাছ ভাড়া কৰি গাড়ী অইন কিবাকিবি গাড়ী ভাড়া কৰি পেলাই আনি তাত মেলি দিবনে দিনৰ দিনটো নোখোৱা নকৰাকৈ মানুহবিলাক তাতেই বহি থাকে নহয় জানো আৰু সেই মানুহখিনিক বাৰু ক'ৰবাৰ পৰা গাড়ী ভাড়া কৰি পেলাই পঠিয়াই দিব নেকি আপোনালোকে কওকচোন আৰু তেওঁলোকে কিয় কৈছে এইটো কথা জানেনে কাৰণ কাৰণ তেওঁলোকে যে তেনেকৈ মিটিংবিলাকত ভাড়া কৰি কৰি মানুহবিলাক আনে একে ৰিক্সা অলা ঠেলালাৰ পৰা কিমান কি বুদ্ধি কৰি মাইকী মানুহবিলাককো হওক আনি কৰি গোটেইখন ভৰাই থয় নহয় জানো আৰু সেইকাৰণে তেওঁ আচলতে এইবিলাক আবোল তাবোল বকিছে আৰু একদম পাপ হ'ব দেই এনেকুৱা মানুহ মৰি যোৱাৰ পিছত নানানটা বেয়া বদনাম দিলে সঁচাকৈ পাপ হ'ব আপোনালোকে নিজৰ টকা পইচাৰ কাৰণে নিজকে মই বৰ বুলি ভাবিব পাৰে কিন্তু সেইটো কেতিয়াও নহয় ভগৱান আছে আৰু ভগৱানে আপোনালোকক দিও থাকিব ভগৱানে দিও চাই আৰু নিও চায় গতিকে এইবিলাক কথা এনেকুৱা থাৰ্ড ক্লাছ কথা ক'ব নালাগে আৰু মই কৈছোঁ শুনক এইবাৰ আৰু এটা মই ভাল কথা কৈ দিওঁ হেৰি আমাৰ মুখ্যমন্ত্ৰীয়ে ইতিমধ্যে অতদিনে কিন্তু তেওঁ গমেই পোৱা নাছিলে ভূপেন হাজৰিকা যে তাত এটা ছাইডত জালুকবাৰীত গৈ পেলাই দেখিছেই নহয় আঁতৰতে কেনেকৈ মানে ৰাখি থৈ দিছে আৰু তেওঁ এতিয়া কি কৰিছে ভূপেন হাজৰিকাৰ নামত চহৰে চহৰে একোটাকৈ মানে পথ নিৰ্মাণ কৰিব সেইটো বহুত ভাল কথা সেইটো যদি আগতে হ'ল হয় তেতিয়া ভাল আছিলে নহয় জানো কিন্তু এইটো কেতিয়া হ'ল জানেনে যেতিয়া নেকি জুবিন ক্ষেত্ৰত মানুহে ভৰি পৰিছে তেতিয়াই মুখ্যমন্ত্ৰী মনলৈ আহিল যে ৰ বাপেকে জুবিনক তল পেলাই আমি ভূপেন হাজৰিকাক ওপৰত উঠাওঁ তেনেকুৱা এটা ভাবিছে কিন্তু যিমান যি নহ'লেও আৰু তেওঁ কৈছে যে বিহু কমিটিবিলাকক এইবাৰ নিৰ্দেশ দিছে বিহু কমি বিহু ফাংচনবিলাকত এটা নিশা ভূপেন হাজৰিকাৰ নামত মানে উদযাপন কৰিব লাগিব আৰু পইচা পাতি আগতেতো প্ৰতিখন বিহু কমিটিকে দিয়ে থাকে নহয়নে এক লাখ বিছ হাজাৰ ডেৰ ডেৰ লাখ এনেকুৱা দি থাকে আৰু এইবাৰো দিব আৰু কিন্তু তেওঁক তাত কি কৰিব লাগিব ভূপেন হাজৰিকাক স্মৰণ কৰিব লাগিব কিন্তু তাত নোলালে যে যে মানে হেৰি জুবিন গাৰ্গকো জুবিন গাৰ্গৰ নামো তাত স্মৰণ কৰে কৰিব লাগিব তেওঁৰ মুখত কিন্তু সেইটো নোলালে আৰু যিকোনো প্ৰকাৰে তেওঁ মানে ভাবিছে কেনেকৈ জুবিন অনুৰাগীসকলক তল পেলাব পৰা যায় আৰু জুবিন অনুৰাগীসকলৰ কাৰণেই যে বা জুবিনৰ মৃত্যুৱে যে এইবাৰ তেওঁ তেওঁ কিমান ডাউন কৰিছে তেওঁ হয়তো ভাবিয়ে পোৱা নাই আৰু মানে আহি আছে নহয় ইলেকশ্যন তেতিয়া আপোনালোকে ফলাফলটো পাব আৰু মই অলপ আগতে এটা ভিডিঅ' দিছিলোঁ যি নেকি বিহাৰৰ কথা কৈ পেলাই নহয় জানো আৰু বিহাৰত জানো মই গৈছিলোঁ বিহাৰততো মই যোৱা নাই মই নিউজত যিটো দেখিছোঁ মই সেইটোৱে কৈছোঁ নহয় নহয় কিছু লোকে আমাৰ মুখ্যমন্ত্ৰী ধেমাধৰা বা মুখ্যমন্ত্ৰীৰ ঘৰত এটা শব্দ ব্যৱহাৰ কৰে আজিকালি সেইটো নকয় কাম কৰা বুলি কয় মই বাৰু চাকৰ বুলিয়েই কৈ দিছোঁ কাৰণ সেই চাকৰ কিছুমান আছে আৰু সেইবিলাকে আহি কৈছে আপোনাক নৰেন্দ্ৰ মোদীয়ে কৈছে নেকি হেৰৌ নিউজতে নিজে পাইছোঁ তহঁতৰ তাত নিউজ আহিবলৈ বা নিউজ চাবলৈ তহঁতৰ সময় নাই মেখেলা ধুওঁতে পেণ্টি ধুওঁতে তহঁতৰ সময় সময়ে নাই গতিকে তহঁতে সেইবিলাক নিউজনো ক'ৰ পৰা দেখিবি মই বনাই খোৱা নাই নহয় মই যিটো দেখোঁ মই সেইটোহে কৈছোঁ আৰু গম পায়েই থাকিব আপোনালোকে ক'ত কি কি হয় কিন্তু এতিয়া এইটো ভাল কথা যে মুখ্যমন্ত্ৰীয়ে ভূপেন হাজৰিকাৰ নামত এটা এটা ৰাস্তা নিৰ্মাণ কৰিব আৰু ঠিক নাই আমাৰ জুবিন অনুৰাগীসকলেও যদি আমি জুবিনৰ নামত এটা বনাই দিওঁ তেতিয়া কি কৰিব নিশ্চয়তো সেইটো হ'বই নোহোৱাকৈ নাথাকে আপুনি এজনক বোলে বগাই এজনক ক'লা দেখিলে নহ'ব সকলোকে সমানে চাব লাগিব গতিকে বন্ধু বান্ধৱীসকল এইখিনিয়ে আছিলে আৰু সকলোকে শুভ দুপৰীয়া এইটো সময়ত মই ভিডিঅ'টো প্ৰস্তুত কৰিছোঁ আৰু দিছোঁ এইফালে ভাত খাবও হৈছে সময় আৰু আপোনালোকক আকৌ মই নেক্সট এটা ভিডিঅ'ৰ সৈতে আহি আছোঁ গতিকে এইখিনিতে আপোনালোকৰ পৰা লৈছোঁ বিদায় সকলোকে ভগৱানে ভালে কুশলে ৰাখক তাকেই কামনা কৰিছোঁ আৰু মোৰ ভিডিঅ'টো ইমানতে সামৰণি মাৰিছোঁ বাই বাই